এফালে বানৰ বিভীষিকা আৰু আনফালে হৈছে আত্মীয়ক হেৰুওৱাৰ বেদনা, আৰু ইয়াৰ মাজতেই এই মাথাউৰিৰ ওপৰত দহা কাজ পাতিবলগীয়া হৈছে এটা পৰিয়ালে। মই যোগনীয়াত উপস্থিত আছোঁ। ইতিমধ্যে যোগনীয়াৰ কথা আমি বৰ্ণনা কৰিছোঁ কি এক অবৰ্ণনীয় পৰিৱেশ ইয়াত হৈছে। আশ্ৰয় শিবিৰসমূহ বোকাৰ ভৰপূৰ, তাতে তেনেধৰণে মানুহে চালি সাজি তেনেধৰণে আছে। তাৰ মাজতে আমি দেখুৱাইছোঁ এইটো মথাউৰি। এই মথাউৰিৰ ওপৰত এতিয়া দহাৰ আজি দহদিনীয়া কৰ্ম ইয়াত আয়োজন কৰিবলগীয়া হৈছে। অস্থায়ীভাৱে এগৰাকী মহিলাৰ মৃত্যু হৈছিল আৰু তাৰ মাজতেই আহিল এই বিভীষিকাময় বানপানী। গতিকে বানপানীৰ মাজতে আপোনালোকে কৰ্ম কৰিবলগীয়া হৈছে। হয়, কৰ্ম কৰিবলগীয়া বানপানীৰ মাজতে আজি দৈন্য দহা। ঘৰতো একোৱে আপোনাৰ বাচি নাথাকিল? সকলো নাই নাই, সকামৰ গাখীৰ পানী খৰি খেৰ গোটেই পেণ্ডেল দি থোৱা আছিল, চব এদায় আৰু। আপোনালোকে এইবোৰ সামৰিবলৈ সুবিধা নাপালে? নাপালোঁ নাপালোঁ। প্ৰত্যেক বছৰে এনেধৰণে বান আহে? আহে যদিও এইবাৰ বেছি, আনকালে ইমান ঘৰ চৰ নুডুবে আমাৰ, এইবাৰ ঘৰ দুৱাৰ ডুবি গ'ল। আপোনালোকে ভবা নাছিল যে এনেধৰণে? আপোনাৰ নাই ভবা, মুঠেই ভবা নাই। আপোনালোকক কোন ঢুকাইছিল? মোৰ বাই শাহু, বিয়া নহ'লে ঘৰতে আছিলে। অসুস্থ হৈছিলে? অসুস্থ মানে প্ৰথম কৰোণাৰ পৰাই চকুকেইটা নেদেখা হ'ল, অসুখ হৈ পেলাই তাৰপৰা যোৰহাটলৈকো নিলোঁ। যোৰহাটত দেখুৱালোঁ, ডক্টৰে ক'লে ভাল নহয় আৰু বাহিৰলৈ নিবলৈ আমাৰ সিমানখিনি সামৰ্থকো নাই আৰু। তাৰপৰা বোকাহাটৰ আকাশ ফুকন আছিলে নেকি, তেখেতে অলপমান সহায় কৰি যোৰহাটত দেখুৱাই কৰি আনিলোঁ। অনাৰ পৰা তেনেকৈ আজি ইমান দিনে আৰু ৰাখিলোঁ আৰু। এতিয়া এই মই অমৰক দেখুৱাবলৈ অনুৰোধ কৰিছোঁ এই যি মথাউৰি, এই মথাউৰি চাফ চিকুণ কৰি এই যি ইয়াত আচলতে নিজৰ পশুধন সকলো ইয়াতে বান্ধিবলগীয়া হৈছে, মানুহে একেলগে থাকিবলগীয়া হৈছে, তাৰ মাজতে এইসকলে দহাৰ আয়োজন কৰিছে, এয়া চাফ চিকুণ কৰি আছে দেখিবলৈ পোৱা গৈছে। আৰু ইতিমধ্যে ভকতসকলে তেখেতসকলৰ যিখিনি যাৱতীয় দহা কৰ্মৰ কাৰণে যিখিনি আচবাব লাগে বা যিখিনি বস্তু লাগে সেইখিনি যা যোগাৰ কৰি থকা দেখিবলৈ পোৱা গৈছে। অনুষ্টুপীয়াকৈ হ'লেও এই দহদিনীয়া কৰ্ম মাথাউৰিৰ ওপৰতে কৰিবলগীয়া হৈছে। এয়াই আচলতে বানপীড়িত ৰাইজৰ মৰ্ম বেদনা, আৰু এই বেদনাকে আচলতে আমি দেখিবলগীয়া হৈছে। আৰু অসমৰ এয়া পৰিস্থিতি, 19খন জিলা যিধৰণে হাহাকাৰ কৰিবলগীয়া হৈছে, বানপানীত কক বগাইছে ৰাইজে, তেনেধৰণেই এতিয়া যোগনীয়াত এই অবৰ্ণনীয় পৰিৱেশ, তাৰ মাজতে হৈছে দহা কাজ। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।